Hello friends, মই বিশ্বজিতৰ তৰ আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি হৈছে 11 জুন, কালি আছিলে 10 জুন। 10 জুনৰ দিনা মই আৰু মকৰদাদা বনাইছিলোঁ এটা ফটো ফ্ৰেমটো আজি 11 জুনৰ দিনা ৰিলিজ দিওঁতো আজি ইডিট কৰি আছিলোঁ। ইডিট কৰি মেলি মানে মই ইডিট হৈ গ'ল, তাৰপিছত ইউটিউবত দি থাকোঁতে এটা অঘটন ঘটিল। মোৰ নিজৰ হাতৰ পৰা সেইটো মোৰে ভুল, মই স্বীকাৰ কৰিছোঁ। গেলাৰী বা ডিলিট হৈ গ'ল। আৰু এতিয়া ভাবিছোঁ ফটো ফ্ৰেমৰ চিনেমেটিক শ্বট কেইটামানকৈ দেখুৱাই দিওঁ। আৰু ফটো ফ্ৰেমৰ চিনেমেটিক শ্বট কেইটামান চাই লওক, তাৰপিছত লগ পাই আছোঁ। ফ্ৰেণ্ডছ, এয়া চালে শ্বৰ্টকেইটা কি ধুনীয়া আছিলে। ভিডিঅ'টো তেনেকৈ ধুনীয়াকৈ বনাইছিলোঁ যে কেনেকৈ কি কৰিব লাগে, কেনেকৈ কাটিব লাগে, কেনেকৈ কাটি ফটো ফ্ৰেমটো বনাব লাগে, সেয়াই আৰু মোৰে ভুল। মই ভিডিঅ'টো ডিলিট কৰিব নালাগিছিল, মানে মই ডিলিট কৰোঁ বুলি কৰা নাই, টিপ খাই গ'ল আঙুলিটো। এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব। অন্য এটা ভিডিঅ' দি লগ পাম, তেতিয়ালৈকে আপোনালোকক বাই বাই।